নমস্কাৰ বন্ধুসকল মই হিৰো আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ এই চেনেল ডিটেইল বন্ধুলৈকে বন্ধুসকল আজিৰ দিনাখনে ভিভোয়ে ইণ্ডিয়াত Vivo Y50 নামৰ এটা নতুন স্মাৰ্টফোন লঞ্চ কৰিছিলে আৰু 10 জুনৰ দিনাখনৰ পৰাই এই স্মাৰ্টফোনটো অনলাইন আৰু অফলাইন দুখন বজাৰতে এভেইলেবল হৈছে বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আমি স্মাৰ্টফোনটোৰ বিষয়ে কথা পাতিম ইয়াৰ স্পেচিফিকেশ্যন চাম ইয়াৰ দাম চাম আৰু কথা পাতিম যে ইমান দামত এই স্মাৰ্টফোনটো কিনা এটা ভাল অপচন হ'ব নে নহ'ব তাৰ বিষয়ে বন্ধুসকল দুটা কালাৰ অপচনত এভেইলেবল Vivo Y52 সঁচাকৈ দেখাত বহুত ধুনীয়া স্মাৰ্টফোন হয় ৰিয়াৰত কোৱাড কেমেৰা সেটআপ এটা ফিজিক্যাল ফিংগাৰপ্ৰিন্ট সেন্সৰৰ সৈতে ধুনীয়া ধৰণৰ গ্লোসি ৰিয়াৰ এখন দেখিব গ্লাছ ফিনিশ হয় যদি এইটো গ্লাছ নহয় এইখন পলিকাৰ্বনেট হয় ফ্ৰণ্টটো যদি কথা কওঁ এটা পাঞ্চ হোলৰ সৈতে ডাঙৰ ডিসপ্লে এখন দেখিব একেবাৰে সৰু বেজেলছ দেখিব সৰু চিন এটা দেখিব এই ডাঙৰ ডিসপ্লেখন 6.53 ইঞ্চৰ হয় ইয়া এখন HD+ ডিসপ্লে হয় য'ত আপোনালোকে 1080 by 2340 পিক্সেলৰ ৰিজলিউশন পাব এখন IPS ডিসপ্লে হয় এই স্মাৰ্টফোনটো যদি আমি ইন্টাৰনেলছৰ কথা কওঁ ইয়াতে আপোনালোকে Android 10 পাব ফান টাচ 10ৰ লেয়াৰিঙৰ সৈতে বন্ধুসকল এই স্মাৰ্টফোনটো যদি আমি প্ৰসেসৰৰ কথা কওঁ ইয়াতে আপোনালোকে Qualcomm Snapdragon 665 প্ৰসেসৰ দেখিব Adreno 610 GPUৰ সৈতে এই স্মাৰ্টফোনটোত আপোনালোকে হসাকৈ ধুনীয়া ধৰণৰ পাৰফৰম্যান্স পাব PUBG খেলিম বুলি যদি ভাবিছে হসাকৈ ধুনীয়া ধৰণে আপোনালোকে খেলিব পাৰিব যদি আপুনি এজন হেভি গেমাৰ হয় কিছু সৰুখৰা প্ৰবলেম দেখিব পাৰে কিন্তু নৰ্মেল গেমাৰ এজনক ধুনীয়া ধৰণৰ এক্সপেৰিয়েন্স দিব এই স্মাৰ্টফোনটোৱে 8GB RAM পাব 128GB storage পাব আৰু এই স্টোৰেজটোক আপুনি আৰামসে এক্সপান্ড কৰিব পাৰিব মাইক্ৰো SD কাৰ্ড লগাই পেলাই আৰু এই মাইক্ৰো SD কাৰ্ডৰ কাৰণে আপুনি আৰামসে এটা ডেডিকেটেড স্লট পাব মানে দুখন নেনো সিমৰ পিছত আৰামসে এখন মাইক্ৰো SD কাৰ্ড আপুনি লগাব পাৰিব এই স্মাৰ্টফোন যদি আমি কেমেৰাৰ কথা কওঁ কেমেৰাত আপোনালোকে কোৱাড কেমেৰা সেটআপ পাব ৰিয়াৰত যাৰ মেইন কেমেৰাটো হ'ল 13 মেগাপিক্সেলৰ aperture 2.2 হৈতে আনটো হ'ল 8 মেগাপিক্সেলৰ wide angle camera যেটোত আপোনালোকে field view পাব 120 ডিগ্ৰীৰ aperture 2.2 হৈতে পাব আনটো হ'ল 2 মেগাপিক্সেলৰ depth sensor aperture 2.4 হৈতে আনটো হ'ল 2 মেগাপিক্সেলৰ macro sensor aperture 2.4 হৈতে এই macro sensor টো দ্বাৰা আপোনালোকে সৰু অবজেক্টৰ 4 সেন্টিমিটাৰ কাখলৈ গৈ পেলাই ধুনীয়া ধৰণৰ ফটোগ্ৰাফি কৰিব পাৰিব সেলফি যদি কথা কওঁ 16 মেগাপিক্সেলৰ সেলফি কেমেৰা পাব aperture 2.0 হৈতে ভিডিও ৰেকৰ্ডিংৰ যদি কথা কওঁ ৰিয়াৰ আৰু ফ্ৰণ্ট দুটা কেমেৰাৰ দ্বাৰা আপোনালোকে 1080 পিক্সেলৰ 30 fps ৰ ভিডিও ৰেকৰ্ড কৰিব পাৰিব 5000 mAh ৰ ডাঙৰ বেটাৰী পাব কিন্তু কোনো ধৰণৰ ফাষ্ট চাৰ্জিং অপচন আপোনালোকে এই স্মাৰ্টফোনটোত নাপায় Wi-Fi 4G VoLTE GPS Bluetooth Type C 3.5mm জ্যাকৰ নিচিনা সকলোবোৰ কানেক্টিভিটি অপচন আপোনালোকে এই স্মাৰ্টফোনটোত পাব সকলোবোৰ সেন্সৰৰ লগতে ফিজিক্যাল ফিংগাৰপ্ৰিন্ট সেন্সৰো পাব ৰিয়াৰত হেকলে যদি এই স্মাৰ্টফোনটোৰ দামৰ কথা কওঁ 17990 টকা ৰখা হৈছে এই স্মাৰ্টফোনটোৰ দাম এই স্মাৰ্টফোনটো 8GB RAM আৰু 128GB ষ্টোৰেজৰ এটা ভেৰিয়েণ্টতে এভেইলেবল 17990 মানে 18000 টকা কিন্তু 18000 টকাত এভেইলেবল এই স্মাৰ্টফোনটোত মই কিছু প্ৰবলেম দেখিছো প্ৰথমে ইয়াৰ যদি ডিসপ্লেখন AMOLED ডিসপ্লে হল হয় মই বহুতেই বেছি স্যাটিসফাইড হলো হয় ইয়াৰ যেটো কোৱাড কেমেৰা সেটআপ তাৰে যেটো প্ৰাইমাৰী কেমেৰা হেতু যদি 48 বা 64 মেগাপিক্সেলৰ হল হয় বহুতেই ধুনীয়া হল হয় 5000 mAh ৰ বেটাৰী হসাকৈ ডাঙৰ বেটাৰী কিন্তু ইয়াতে যদি 18 ওয়াটৰ ফাষ্ট চাৰ্জিং হলেও থাকিলে হয় তেনে হলে বহুতেই ভাল অপচন হল হয় তথাপিও যদি আপনি অফলাইনত এটা স্মাৰ্টফোন কিনিম বুলি ভাবে Vivo Y50 টো আপোনালোকে কিনিব পাৰে এই স্মাৰ্টফোনটোৰ দাম যদি 15000 তলত হল হয় মই বহুতেই ধুনীয়া ধৰণৰ অপচন বুলি কলো হয় যদি আপনি অনলাইন স্মাৰ্টফোন কিনি ভাল পায় তেনে হলে এতিয়াও মই Vivo Z1 Pro আৰু Vivo Z1 X কে এটা বেটাৰ অপচন বুলি মই কম অফলাইনত যদি আপনি স্মাৰ্টফোন কিনিব খুজে Vivo Y50 টো আপনি কনসিডাৰ কৰিব পাৰে তথাপিও 15000 তলত যদি Vivo এই স্মাৰ্টফোনটো এভেইলেবল কৰে তেনে হলে মই হসাকৈ বহুত ধুনীয়া ধৰণৰ অপচন বুলি কম বন্ধুসকল আপোনালোকে মোক জনাব যে এই স্মাৰ্টফোনটো আপোনালোকে কেনেকুৱা পালে বন্ধুসকল আপোনালোকৰ বহুতেই Vivo স্মাৰ্টফোনটোক চাইনিজ ব্ৰ্যান্ড বুলি কৈ বয়কট চাইনাৰ ক্ষেত্ৰত আপোনালোকে কয় যে এই স্মাৰ্টফোনটোক আমি কিনিব নালাগে
কিন্তু বন্ধুসকল মই এটা কথা ক'বলৈ বিচাৰিছোঁ এই যেটো Vivo হওক বা এনেকুৱা ধৰণৰ ব্ৰ্যান্ডবোৰ হওক হয় এইবোৰ চাইনিজ ব্ৰ্যান্ড হয় কিন্তু এই স্মাৰ্টফোনসমূহ আমাৰ ইণ্ডিয়াত বনোৱা হয় এইবোৰ মেক ইন ইণ্ডিয়া ফোন হয় মানে এই স্মাৰ্টফোনবিলাকৰ ম্যানুফ্যাকচাৰ আমাৰ ইণ্ডিয়াত কৰা হয় য'ত আমাৰ ভাৰতীয় ভাই বন্ধুসকল কাম কৰে যদি আমি এই স্মাৰ্টফোনসমূহক চাইনিজ ব্ৰ্যান্ড বুলি বয়কট কৰা ষ্টাৰ্ট কৰোঁ আমাৰ বহুতো ভাই বন্ধুৱে নিজৰ জীৱিকা হেৰুৱাব হেহে হয় চাইনিজ ব্ৰ্যান্ড বা চাইনিজ সমূহক আমি চাইনিজ বস্তুসমূহক আমি বয়কট কৰাৰ কথা ভাবিব লাগে কিন্তু যেহেতু এনেকুৱা ধৰণৰ স্মাৰ্টফোনসমূহ সম্পূৰ্ণ মেক ইন ইণ্ডিয়া স্মাৰ্টফোন হেহে আমি তাত কাম কৰি থকা আমাৰ ভাই বন্ধুসকলৰ জীৱিকাৰ কথাও ভাবিব লাগিব যিকি নহওক আপোনালোকে মোক কমেন্ট কৰি জনাওক যে Vivoৰ Y50 স্মাৰ্টফোনটো আপোনালোকে কেনেকুৱা পালে ইমান দামত আপোনালোকে এই স্মাৰ্টফোনটো কিনা সাপোৰ্ট কৰে নে নকৰে ভিডিওটো যদি ভাল লাগে লাইক কৰিব কমেন্ট কৰি নিশ্চয় জনাব লাইক কৰিব নিজৰ ফ্ৰেণ্ডৰ লগত শেয়াৰ কৰিব যদি ভিডিওটো চাইছে ফেসবুকত আমাৰ পেজটো লাইক কৰিব যদি চাইছে ইউটিউবত আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি হে বেল আইকনটো দবাই দিব যাতে আমাৰ নটিফিকেশন সমূহ আপোনালোকে পাই থাকে মনকল আজিৰ বাবে ধন্যবাদ জয় আই